ৰজাপাৰা অঞ্চলটো ঐতিহাসিক ভাৱে এটি জনাজাত অঞ্চল। ইয়াত আহোম স্বৰ্গদেউ কমলেশ্বৰ সিংহই 1805 চনত ইয়াত এখন ঘৰ প্ৰতিষ্ঠা কৰিছিল। ঘৰ পতাৰ কাৰণে এই ঠাইখনৰ নাম ৰজাপাৰা। আগতে এই ঠাইখনৰ নাম আছিল বচা। আহোম ৰজাৰ দিনত ঠাইখনৰ নাম বচা হিচাপে প্ৰখ্যাত আছিল। তাৰ আগতে এই ঠাইডোখৰৰ নাম আছিল জাবৰৰ সৰুবাৰ। এই গোটেই কথাটো এনেকুৱা ধৰণৰ, স্বৰ্গদেউ কমলেশ্বৰ সিংহ যেতিয়া ৰজা হোৱা নাছিল, মোৰ কালত তেখেতে ইয়াত কিছুদিন আছিলেই, আৰু মোৰ মতে তেখেতে ইয়াৰ বচাৰ শাসনভাৰ নিজৰ হাতত ৰাখিবৰ কাৰণেই ইয়াত ভাৰ প্ৰতিষ্ঠা কৰিছিল। কিন্তু ভুৰীনাথ সিংহৰ কোনো পুত্ৰ নথকা পূৰ্ণানন্দ সিংহ, পূৰ্ণানন্দ বুঢ়াগোহাঁই ডাঙৰীয়াই উত্তৰাধিকাৰী হিচাপে কমলেশ্বৰ সিংহক বাছনি কৰি পেলাই ইয়াৰ পৰা লৈ গুচি গ'ল। লৈ যোৱাত কমলেশ্বৰ সিংহই এই গোটেই দায়িত্বটো জাবৰ শইকীয়াৰ ওপৰত দি থৈ গ'ল। সেইকাৰণে এই ঠাইডোখৰৰ নাম জাবৰৰ সৰুমহাৰ হৈছিল। কমলেশ্বৰ সিংহ যেতিয়া ৰজা হ'ল, ৰজা হোৱাৰ পিছত তেখেতে এই ঠাইখনলৈ আহি 1805 চনত বাৰ প্ৰতিষ্ঠা কৰাৰ কাৰণেই এই ঠাইডোখৰৰ নাম জাবৰৰ হিচাপে প্ৰখ্যাত হ'ল। মই এই বিষয়ে যথেষ্ট চৰ্চা অব্যাহত ৰাখিছোঁ। বুৰঞ্জী প্ৰসিদ্ধ ঠাই হিচাপে ইয়াত দুডাল বৰটোপৰ নদী আছিল। ৰজাবাহৰ হাতকেলীয়া বৰনামঘৰৰ মণিকূটত ৰাইজে ধুনীয়াকৈ থৈছিল, আৰু এই বৰটোপৰ নদী দুডাল 1988 চনত অসম চৰকাৰৰ পুৰাতত্ব বিভাগে যোৰহাটলৈ নি বৰ্তমান সংৰক্ষণ কৰি ৰাখিছে। ইয়াত এটি ঐতিহাসিক পুখুৰী আছে, যিটো পুখুৰীৰ নাম বেলতলৰ পুখুৰী। বেলতলৰ পুখুৰীটো বহুতে কালিকা লগা বুলিও ভাবে, আৰু এই কালিকা লগাৰ যিখিনি অভিজ্ঞতা সঞ্চয় কৰা মানুহ বৰ্তমান আমাৰ ওচৰত আছে, তেখেতলোকে গুপ্ত ধৰণৰ সন্ধানতেই হওক বা অন্য কিবা তথ্য উদঘাটনৰ কাৰণেই হওক তেখেতলোক ইয়ালৈ আহিছিলে। কিন্তু বৰ্তমান এই পুখুৰীটোৰ অৱস্থাটো একেবাৰে বেয়া, প্ৰায় 1.5 কঠামান মাটিৰ পুখুৰী। পুখুৰীটোত বৰ্তমান ৰাজহুৱা কবৰস্থানলৈ পৰিণত হৈছে, মানুহে শৱ সৎকাৰ কৰে। মই ভাবোঁ অসম চৰকাৰৰ পুৰাতত্ব বিভাগেই হওক বা চৰকাৰেই হওক, এই পুখুৰীটো সংৰক্ষণ কৰিলে আমাৰ যিটো এটা ঐতিহ্য, এই ঐতিহ্যটো ৰক্ষা কৰিব। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল কি, এই যিখিনি মাটি, এই মাটিখিনি এতিয়াও ৰজাঘৰীয়া মাটি হৈ আছে। এই মাটিখিনিৰ লগত স্বৰ্গদেউ কমলেশ্বৰ সিংহই যেতিয়া ইয়াত বাহৰ প্ৰতিষ্ঠা কৰি মাটিখিনি দখল লৈছিলে, তেতিয়াৰ পৰাই তেখেতলোকৰ পৰিয়ালে এই মাটিখিনি উপভোগ কৰি আছে। এতিয়াও তেখেতলোকৰ নামতে এই মাটিখিনি আছে। গতিকে মই ভাবোঁ এই মাটিখিনি বা এই অঞ্চলটোত, এই ঠাইটুকুৰাত যদি চৰকাৰে কিবা ফলপ্ৰসূ ব্যৱস্থা লয়, অন্ততঃ এই ঐতিহ্যটো ৰক্ষা।